আজি বিশ্ব সনিকৰ বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজা উপলক্ষে সমগ্র বিশ্বব্যাপী বিশ্ব সনিকৰ পূজা অর্চনা চলিছে আৰু ব্যতিক্রম হয় উত্তর গুৱাহাটী আমিনগাঁও উত্তর গুৱাহাটী উদ্যোগিক পামৰ যি উদ্যোগ প্রতিষ্ঠান সমূহ তাৰ লগতে ব্যক্তিগত বেচৰকাৰী সকলো অনুষ্ঠান প্রতিষ্ঠানে বিশ্বকৰ্মা পূজা আয়োজন কৰিছে যিহেতু সৃষ্টিৰ আৰাধ্য দেৱতা গতিকে তেওঁৰ অবিহনে কোনো কল্পনাই কৰিব নোৱাৰি দেৱ দেৱী কোনো কল্পনাই কৰিব নোৱাৰে গতিকে বিশ্ব খনিকৰক আজি ধূপ দীপ নৈবেদ্যৰে বৰ্ণনা কৰিছে সৰ্বত্ৰ আৰু উত্তৰ গুৱাহাটী মধ্যম সন্ধ পাৰঘাটত উত্তৰ গুৱাহাটী ই ৰিক্সা সন্থা আৰু টেম্পু চালক সন্থাই এনেদৰে বিশ্বকৰ্মা পূজাৰ আয়োজন কৰিছে পোনে পোনে আমি দেখুৱাইছো নিবেদন দৰ্শক এনেধৰণে নাগাৰ নামৰ জৰিয়তে প্ৰভুৰ আৰাধনা চলিছে আৰু এনেদৰে প্ৰভুৰ মূৰ্তিৰ সন্মুখত ধূপ দীপ নৈবেদ্য জ্বলাই প্ৰভুৰ ওচৰত আৰাধনা কৰিছে আগন্তুক বৰ্ষটো যাতে মংগলময় হয় ই ৰিক্সা চালক তথা সকলো ৰাইজৰ মংগল হয় তাৰ আৰাধনা চলিছে আৰু পোনে পোনে আমি আহিছো এনেদৰে নাগাৰ নাম আৰম্ভ হৈছে ইতিমধ্যে উত্তৰ গুৱাহাটী মধ্যম খণ্ড পাৰিষদত আয়োজন কৰা নাগাৰা নাম আয়োজন হৈছে এনেদৰে ই ৰিক্সা চালকসকলে আয়োজন কৰিছে বিশ্বজুৰি আজি বিশ্বখনিকৰ বৰ্ণনা চলিছে আৰু ই ৰিক্সা চালক সন্থাৰ লগত জড়িত ব্যক্তিসকলৰ সৈতে কথা পাতিম কি হ'ব এই আয়োজনটো কেনেধৰণে কৰিছে এই আয়োজনটো আমাৰ ইয়াতে মধ্যখণ্ড ফেৰিঘাটত যিখিনি মানে আপোনাৰ টেম্পু চালক সন্থা আছে মালিক সন্থা আছে আৰু বেটাৰী ৰিক্সাৰ ই ৰিক্সাৰ যিখিনি সন্থাটো আছে তেওঁলোক গোটেইবোৰ লগ লাগি আৰু আমাৰ বি এটা যি দোকানী সন্থাও আছে তেনে গোটেই লগ লাগি আমি সমূহীয়া হিচাপে পূজা আৰম্ভ কৰিছোঁ আগৰ বছৰ প্ৰত্যেক বছৰে আমি কৰি থাকোঁ এইবছৰ সেইটো হিচাপতে হৈছে আৰু থুলমূলীয়াকৈ আজি প্ৰভু বিশ্বকৰ্মাক আৰাধনা এনেদৰে কৰিছে আৰু বিশ্বকৰ্মাক আৰাধনা আমি যিমানখিনি পাৰোঁ সেইখিনি আমি চেষ্টা কৰি আছোঁ বৰ্তমানলৈকে হৈ আছে আগন্তুক বৰ্ষটো যাতে মংগলময় হয় তাৰ কামনা কৰিছে সকলোৱে আৰু আচলতে সকলো সময়তে প্ৰভু যে সৃষ্টিকৰ্তা গোটেই সৃষ্টিৰ আৰাধ্য দেৱতা গতিকে প্ৰভু আৰাধনা কৰি মংগল বিচাৰিছে আশীৰ্বাদ বিচাৰিছে আৰু এনেদৰে লৈ গৈছোঁ গতিকে নাগৰে নাম আৰম্ভ হৈছে ইতিমধ্যে উত্তৰ গুৱাহাটী নিৰ্দেশ হ'ব পাৰে ঘাটত Yeah.
সেক্রেটারি সকলে ভক্তি বন্দনাত বহি গেছে আর বিশ্বসমিকর বিশ্বকর্মা আরাধনায় বিশ্ববাসীর মঙ্গল কামনা করেছে। শান্তি দূর করে শান্তি সমৃদ্ধি ভারতবর্ষ গড়ে উঠক এই কামনা এটা বিশ্বকর্মা পূজার জড়িয়ে। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।